বানর ভয়ঙ্কর দৃশ্য। হঠাৎ অহা পানীয়ে উটুয়াই নিল এখন চারিচকীয়া বাহন। শিহরণকারী দৃশ্য বন্দী কেমেরা। নেৰানেপেৰা বৰষুণে স্তব্ধ কৰিছে হাৰিয়ানাৰ পঞ্চকুল। ইয়াৰ মাজতে সংঘটিত হল এক ভয়ংকৰ ঘটনা। ধাৰাষাৰ বৰষুণৰ মাজতে হঠাৎ নামি আহিল পানীৰ ঢল। পানীৰ প্ৰচণ্ড সোঁতে উটুৱাই নিছে মন্দিৰলৈ যোৱা এগৰাকী ভক্তই ৰাস্তাৰ কাষত ৰখাই থোৱা এখন চাৰিচকীয়া বাহন। দুৰ্ঘটনাৰ সময়ত গাড়ীখনৰ ভিতৰত আবদ্ধ আছিল এগৰাকী মহিলা। দুৰ্ঘটনাটো দেখি গাড়ীখন উদ্ধাৰৰ বাবে আগবাঢ়ি আহে কেইবাজনো স্থানীয় লোক। 11-12 গৰাকী লোকে চেষ্টা কৰি উঠাব পৰা নাই বাহনখন। ইয়াৰ মাজতে গাড়ীৰ পৰা এজন যুৱকে উদ্ধাৰ কৰি আনে গাড়ীৰ ভিতৰত থকা মহিলাগৰাকীক। পানীৰ কোবাল সোঁতৰ মাজেৰে কোনোমতে সাঁতুৰি পাৰ হয় মহিলাগৰাকী। ইতিমধ্যে আগবাঢ়ি আহিছে পানীৰ সোঁত। ৰছীয়ে বান্ধি গাড়ীখন উদ্ধাৰ কৰাৰ চেষ্টা কৰা হৈছে যদিও সকলো চেষ্টা বিফল হৈছে। পানীৰ কোবাল সোঁতে উটুৱাই নিলে বাহনখন। প্ৰথমপি ৰক্ষা পৰিল মহিলাগৰাকীৰ প্ৰাণ। বানৰ এই ভয়ংকৰ দৃশ্য বন্দী হল কেমেৰা। যি দৃশ্যই এটি সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। নিউজ ডেস্কৰ ৰিপৰ্ট, অসম লাইভ 24। বানৰ ভয়ংকৰ দৃশ্য। হঠাতে অহা পানীয়ে উটুৱাই নিল এখন চাৰিচকীয়া বাহন। শিহৰণকাৰী দৃশ্য বন্দী কেমেৰা। নেৰানেপেৰা বৰষুণে স্তব্ধ কৰিছে হাৰিয়ানাৰ পঞ্চকুল। ইয়াৰ মাজতে সংঘটিত হল এক ভয়ংকৰ ঘটনা। ধাৰাষাৰ বৰষুণৰ মাজতে হঠাৎ নামি আহিল পানীৰ ঢল। পানীৰ প্ৰচণ্ড সোঁতে উটুৱাই নিছে মন্দিৰলৈ যোৱা এগৰাকী ভক্তই ৰাস্তাৰ কাষত ৰখাই থোৱা এখন চাৰিচকীয়া বাহন। দুৰ্ঘটনাৰ সময়ত গাড়ীখনৰ ভিতৰত আবদ্ধ আছিল এগৰাকী মহিলা। দুৰ্ঘটনাটো দেখি গাড়ীখন উদ্ধাৰৰ বাবে আগবাঢ়ি আহে কেইবাজনো স্থানীয় লোক। 11-12 গৰাকী লোকে চেষ্টা কৰি উঠাব পৰা নাই বাহনখন। ইয়াৰ মাজতে গাড়ীৰ পৰা এজন যুৱকে উদ্ধাৰ কৰি আনে গাড়ীৰ ভিতৰত থকা মহিলাগৰাকীক। পানীৰ কোবাল সোঁতৰ মাজেৰে কোনোমতে সাঁতুৰি পাৰ হয় মহিলাগৰাকী। ইতিমধ্যে আগবাঢ়ি আহিছে পানীৰ সোঁত। ৰছীয়ে বান্ধি গাড়ীখন উদ্ধাৰ কৰাৰ চেষ্টা কৰা হৈছে যদিও সকলো চেষ্টা বিফল হৈছে। পানীৰ কোবাল সোঁতে উটুৱাই নিলে বাহনখন। প্ৰথমপি ৰক্ষা পৰিল মহিলাগৰাকীৰ প্ৰাণ। বানৰ এই ভয়ংকৰ দৃশ্য বন্দী হল কেমেৰা। যি দৃশ্যই এটি সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। নিউজ ডেস্কৰ ৰিপৰ্ট, অসম লাইভ 24।